আবতৰত বিহু লাগিল বিৰাট কোহলিৰ। কেচ ধৰি খেলপথাৰতে কঁকাল ভাঙি নাচিলে বিহু। সকলোৱে ক'লে বিৰাট কোহলিৰ ওপৰত প্ৰভাৱ পৰিল ৰিয়ান পৰাগৰ। ছ'চিয়েল মিডিয়াত ভাইৰেল হৈছে ক্ৰিকেটাৰ বিৰাট কোহলিৰ এটা ভিডিঅ'। ভাইৰেল হোৱা ভিডিঅ'টোৱে সমগ্ৰ দেশতে তুলিছে খলকনি। ভাৰত আৰু শ্ৰীলংকাৰ মাজত দেওবাৰে অনুষ্ঠিত হৈছিল দ্বিতীয়খন এদিনীয়া। ভাৰতীয় দলৰ বলিঙৰ সময়তে খেলপথাৰত তাৰকা ক্ৰিকেটাৰ বিৰাট কোহলিৰ দ্বাৰা দেখিবলৈ পোৱা গ'ল বিশেষ দৃশ্য। এই দৃশ্যই এতিয়া গৌৰৱান্বিত কৰি তুলিছে অসমবাসীক। ফিল্ডিং কৰি থকাৰ সময়ত এটা কেচ ধৰিছিল বিৰাট কোহলিয়ে। কেচটো ধৰাৰ সময়তে কোহলিয়ে বেঞ্চত বহি থকা ৰিয়ানক দেখুৱাই কঁকালত হাত থৈ নাচিলে বিহু। বিৰাট কোহলিৰ এই বিহু নাচ দেখি মুখত হাঁহি বিৰিঙিল ৰিয়ানৰ। উল্লেখ যে IPLত ৰাজস্থান ৰয়েলছৰ হৈ খেলা ৰিয়ানে নিজৰ প্ৰাৰম্ভিক ছিজনকেইটাত বেটিং বা বলিঙত সফলতা লাভ কৰিলে খেলপথাৰতেই বিহু নাচি আনন্দ উপভোগ কৰিছিল। সেয়ে সকলোৱে এতিয়া কৈছে যে ৰিয়ানৰ এই বিহু নাচৰ প্ৰভাৱ পৰিছে শ্ৰেষ্ঠ ক্ৰিকেটাৰ বিৰাট কোহলিৰ ওপৰতো। খেলপথাৰত কোহলিয়ে বিহু নচাক লৈ এতিয়া আনন্দিত প্ৰতিজন অসমীয়া। নিউজ ডেস্ক, টাইম 8।